ভাৰত আৰু প্ৰাচ্যৰ মাজত সাগৰীয় পথ আৱিষ্কাৰ কৰা প্ৰথম পৰ্তুগীজ নাৱিক কোন আছিল? তেওঁ কেতিয়া আৰু ভাৰতৰ ক'ত প্ৰথমতে উপস্থিত হৈছিল? উত্তৰ, পৰ্তুগীজ নাৱিকজন হ'ল ভাস্কো দা গামা। তেওঁ 1498 খ্ৰীষ্টাব্দত ভাৰতৰ কলিকট বন্দৰত উপস্থিত হৈছিল। নম্বৰ টু, জলপথেৰে পৃথিৱী প্ৰদক্ষিণ কৰিবলৈ সমৰ্থ হোৱা ইংৰাজ নাৱিকজন কোন আছিল? উত্তৰ, জলপথেৰে পৃথিৱী প্ৰদক্ষিণ কৰিবলৈ সমৰ্থ হোৱা ইংৰাজ নাৱিকজন আছিল ফ্ৰান্সিছ ড্ৰেক। নম্বৰ থ্ৰী, ভাৰত ভূমিত পোনপ্ৰথমে কোন ইংৰাজ নাৱিকে প্ৰৱেশ কৰিছিল? উত্তৰ, 1599 খ্ৰীষ্টাব্দত ইংৰাজ নাৱিক জেমছ মিলডেন হলে প্ৰৱেশ কৰিছিল। নম্বৰ ফ'ৰ, ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী কেতিয়া ক'ত গঠন হৈছিল? উত্তৰ, ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী 1500 খ্ৰীষ্টাব্দত লণ্ডনত গঠন কৰা হৈছিল। পাঁচ নম্বৰ, ইষ্ট ইণ্ডিয়া কোম্পানীৰ ভাৰতত থিতাপি লোৱাৰ দুটা উদ্দেশ্য লিখা। উত্তৰ, নম্বৰ খ, বেহা বেপাৰ কৰা। নম্বৰ খ, ইংৰাজ শাসন প্ৰতিষ্ঠা কৰা। নম্বৰ ছিক্স, ইংৰাজৰ প্ৰথম বাণিজ্য কেন্দ্ৰটো ভাৰতৰ ক'ত কেতিয়া স্থাপন হৈছিল? উত্তৰ, মুছলিম পট্টমত 1611 খ্ৰীষ্টাব্দত স্থাপন কৰা হৈছিল। ফৰ্ট উইলিয়াম কি? উত্তৰ, কলিকতা বাণিজ্য কেন্দ্ৰটোৰ নাম হ'ল ফৰ্ট উইলিয়াম। কলিকতা বাণিজ্য কেন্দ্ৰটোৰ নাম আছিল ফৰ্ট উইলিয়াম। পৰাধীন ভাৰতৰ ব্ৰিটিছ শাসনৰ সময়ছোৱাক কোন দুটা মূল ভাগত ভাগ কৰিব পাৰি সময় উল্লেখ কৰি লিখা। উত্তৰ, দুটা ভাগত ভাগ কৰিব পাৰি। নম্বৰ ক, প্ৰথমটো হৈছে মোগল সাম্ৰাজ্যৰ পতনৰ পৰা আৰম্ভ কৰি 1857 খ্ৰীষ্টাব্দৰ চিপাহী বিদ্ৰোহলৈকে, আৰু দ্বিতীয়টো হৈছে 1857 খ্ৰীষ্টাব্দৰ পৰা 1947 খ্ৰীষ্টাব্দত ভাৰতীয় হাতত ক্ষমতা হস্তান্তৰলৈকে। ভাৰতীয় পৰিষদ আইন কেতিয়া আৰু কি উদ্দেশ্যত প্ৰণয়ন কৰা হৈছিল? উত্তৰ, 1861 খ্ৰীষ্টাব্দত ব্ৰিটিছ সংসদে ভাৰতীয় পৰিষদ আইন প্ৰণয়ন কৰিছিল। আধুনিক প্ৰশাসন ব্যৱস্থাটোৰ সৈতে শিক্ষিত ভাৰতীয়ক চিনাকি কৰাই দিয়াৰ উদ্দেশ্যে এই আইনখনৰ মূল উদ্দেশ্য আছিল। Subscribe now and press the bell icon. Never miss an update.